sama gitu tuh gimana manusia sama gitu sih aku fitur apa apa itu ini manusia no apa itu manusia oke ta problem gel agar saya kata mana jumping kau sih terlebih no cancel generai ini kan kami tom tom chile luar upai na rakyat kita tom tom akan palu rati akan apa yang kau chile তো এনেদরে গই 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 রাস্তাতে এখন পূজা পালো তো পূজাখনক রাস্তাৰ পৰাই সেৱা জনাই দুর্গা মাক সেৱা জনাই আমি এই বলক রাবণ জ্বলোৱা চাব যাও তো বলক এইটো হল দৌল গোবিন্দ মন্দিৰ এইবিলাক আমি সাইকেল লৈ যে আহিছিলোঁ চাইছে যদি গম পাইছে তো এতিয়া চলো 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 তো এনেদৰে পাৰ্কিং কৰা জেগা বিচাৰি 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 কিবাকে পাই গ'লো তো গাড়ী চাড়ী পাৰ্কিং কৰি লৈ আপোনালোকক দেখাবলৈ গৈ আছোঁ চলো তো গাইস আমি পার্কিং করা জায়গা বিচারি বিচারি হাইরাম হয়ে গেছো কিমান গাড়ি এ গাইস ভর্তি হয়ে আছে গাড়ি সাই জায়গাই নাই মানে পার্কিং করা তো এনেকে আমি পার্কিং করে লই আইসু তাতে মানুষ আওকে গাইস রাস্তাত মানুষ কিমান মানুষ বাপ্পাই ও আর এই ফলে চাওক রাস্তা তো বন্ধ করে থই দিছে চারিচকীয়া গাড়ি যাও যাব নোয়ারাকে বন্ধ করে থই দিছে দুচকীয়া যাব দিয়া নাই গাইস গাইস মানুষ হওকে বাপ্পায়ু মাথা গিলে দেখা পাই দেখা যায় দেখুন ইয়াতে চাওঁ এ গাইস কিমান মানুহ মাই আজি ৰাৱণ জ্বলা দেখা পাম নে নাপাম তাকে ভাবছোঁ ৰ কম বাইদে খুৰ্কী খুৰ্কী হ'লেও সোমাব লাগিব আৰু উপায় নাই আৰু চাওক বা গেটতে কিমান মানুহ যাম লাগি আছে আৰু ভিতৰত বাপ্পাই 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 ঐ তো বলকচোন ভিতৰত চাওঁ ভিতৰত ও মাই গড মানু চাওকে গাইস কিমান মানু তামা মানু হৈছে দিয়ক গাইস তো আৰু বেকগ্ৰাউণ্ডৰ চাউণ্ডটো মই মিউট কৰি দিছোঁ কাৰণ বেকগ্ৰাউণ্ডত মানে কপিৰাইট চপিৰাইট লাগিলে হৈছে আৰু সেইকাৰণে বেকগ্ৰাউণ্ডৰ চাইড চাউণ্ডটো মিউট কৰি দিছোঁ তো আপোনালোকক গান চান বন্ধ কৰিলে মাজে মাজে মানে চিঞৰ বাখৰগিলা শুনি পাব দিয়ক মই চাউণ্ড মিউট নকৰাকৈ দি দিম আৰু চাৰিওফালে কেৱল মানুহ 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 এই চম্পাপুৰি এটাও আছে দেখোন এইটো চৈত্যত তাৰপৰা কাঢ়ি আনি খাওঁ নেকি এই গোলাক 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 মাজে মাজে হ'লেও সুমে সুমে হ'লেও যাব লাগিব আৰু ঠেলি হেঁচি যায় দেখক আমাৰ লগত চালো চালো চালো
মা দুর্গার আগমনে উল্লাসে আলিঙ্গনে মহামারী মুছে যাবে আজ ঠাকের পিঠে পড়লো কাঠি পুজো হোক জমজমাটি নতুন সাজে সেজেছে আকাশ আৰু এনেদৰে এনেদৰে উত্তৰ গুৱাহাটীৰ ৰাৱণ জ্বলোৱা কাৰ্যসূচী সমাপ্তি ঘটিল আৰু আপোনালোকৰ ৰাৱণ জ্বলোৱা চাই কেনেকুৱা পালে কমেণ্টত নিশ্চয় জনাব আৰু এনেকৈ বম ভাটি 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 মানে ৰাৱণ জ্বলোৱা শেষ হ'ল তো আমি যাওঁ এতিয়া তো গাড়ী যাম চাওক গাইজ গাড়ী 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 কেমান গাড়ী গাইজ আপোনালোকেও চাই যদি নিশ্চয় যদি চাই ভাল পালে ভিডিঅ'টো তেন্তে সকলোৱে এটা লাইক কৰি দিবা তো আমি উত্তৰ গুৱাহাটীৰ য'ত মানে ৰাৱণ জ্বলাইছিল তাৰ পৰা কমচে কম 3 কিলোমিটাৰ 2.5 কিলোমিটাৰমান আগত আহিলোঁ তাৰ আগত আহি ৰখিলোঁ তো লগৰকেইটা আহি আছে সিহঁতে আহিলক তাৰপিছত আকৌ যাম একেলগে এই আপোনালোকে লগটো চাই গাইজ এইখিনিতে মানে বাকী আগৰগিলাতো যাই আছে আমাৰ গাড়ীখনৰ ঘপককৈ এটা প্ৰব্লেম হ'ল আৰু আমাৰ 3.5 কিলোমিটাৰ 4 কিলোমিটাৰমান ৰাইড আছিল এইখিনিতে ঘপককৈ এটা প্ৰব্লেম হৈ গ'ল আগৰ চাকাটো মানে জাম্পিং কৰি আছে তো চাওঁ দিয়ক তো গাইজ হাইও উঠে দুখো লাগে আগৰ চাকাটোৰ মানে তাঁতটো ওলাই কিনে বাহিৰ হৈ গৈছে হলি এতিয়া পাণ জিতে কি কৰিলে টিউবটো ফাটিব বুলি পাম্পটো উলিয়াই দিলে
ইতেন গোটাই তাঁততে ওলাই নয় ইতেন চলবে নারা গেল সেইকাৰণে আমি টমটম উঠেলে হইলো আর উপায় নাই আর কিবা এটা টমটম এখন পালো রাতে সেখানতে এনেকে উঠেলে হবা লাগে আছে চাও এই গাইছ চাওতে কি বরে ফিটে গেছিলো এই গতি হল ঠেই বেলাই গেল দে গাইছ উপায় নাই আর গাড়ি ভাল করবে লাগবে আর গাড়িখনও ভাল কৰিব লাগিব মেকানিক তাত দিব লাগিব এতিয়াতো 9:30 হ'ল চাওঁ গেৰেজ চেৰেজ পাওঁনে ক'ৰবাত আৰু নাপালি আৰু এনেকৈ যাই থাকিম কালি ঠিক কৰি ল'ম আৰু দে গাইছ এতিয়া বাই বাই টাটা ব্লগটো এইখিনিতে সমাপ্ত কৰোঁ আকৌ এটা নতুন ব্লগত লগ পাম চলো।